Hello students, লৈ আহিছো আমাৰ PYQs সিৰিজৰ 3 নম্বৰটো ভিডিও তো বাকি ভিডিওখিনি চাব বিচাৰিলে মই ডেসক্ৰিপচনত আমাৰ প্লেলিষ্টটো দি দিম তাতে বাকি ভিডিও আমাৰ লস স্প্ৰিং হক বা আমাৰ দা লাষ্ট লেসন হক তাতে আছে গুটেখিনি PYQsৰ তো তাতে তোমালকে চাব পাৰিবা তো আজি ভিডিও আমি ডিসকাস কৰিব গৈ আছো মেমোইৰছ অফ এ ছোটা সাহেব লাষ্ট 10 ইয়াৰ্ছত কি আহিছিলে আৰু লগত আমি ডিসকাস কৰিম এই বছৰ অৰ্থাৎ HS 2027ত কি আহাৰ সম্ভাৱনা আছে তেন্তে ভিডিওটো ষ্টাৰ্ট কৰো তো এটা আমি যদি 2016 ত চাও তাতে আহিছিলে ডেসক্ৰাইব বাউন্ডাৰিজ এক্সপেৰিয়েন্স অফ ক্ৰসিং ফ্লাডেড ৰিভাৰ অন হৰ্সবেক দুই নম্বৰত আহিছিলে হোৱাট ওয়াজ দা বিলিফ এবাউট দা ড্ৰাইভিং চেনেল বিটুইন পিকক আইল্যান্ড এন্ড মেইনল্যান্ড গুৱাহাটী নেক্সট আহিছিলে হোৱাট পজিশন ডিড জন ৰাউন্ট্ৰি হোল্ড বিফোৰ লিভিং শিলং তো এই কোৱেশ্চন কেইটা যদি চাও তোমালোকে প্ৰায় পিছৰ প্ৰশ্নবিলাকো দেখিবা যে আমাৰ ফ্লাডৰ হক পিকক আইল্যান্ড হক আৰু জন ৰাউন্ট্ৰি এই তিনটা টপিক কিন্তু খুবই ইম্পৰ্টেন্ট ইয়াৰ পিছতে 2017 ত যদি চাও ইয়াতে দুটা কোৱেশ্চন আহিছিলে হোৱাট ডাজ ৰাউন্ট্ৰি সে about the river banks in Manas Sanctuary where did John Rountree and his family make their first home at Guwahati 2018 ত যদি চাও ইয়াতে আহিছিলে describe Rountrie's experience of flood in Assam what unusual visitors did Rountree have in his bungalow one night Third number আহিছিলে how did John Rountree find the weather when he arrived at Guwahati তো ইয়াত যদি চোৱা 16 টো ফ্লাডৰ ৰিপৰ্ট আহিছিলে 2016 ত তো 18 টো কিন্তু ফ্লাডৰ ৰিপৰ্ট আহিছে তো ইয়াতে আমি যদি চাও 19 তো 19 ফাৰ্স্টটো আহিছিলে give a brief description of Peacock Island তো Peacock Island টো খুব ইম্পৰ্টেন্ট হেতু চাবা তোমালকে what is the marboard and how is it operated name the book from which memoirs of a chota sahib is taken etu question কিন্তু ইম্পৰ্টেন্ট আহে বহুত বাৰ তাৰপিছত 2020 যদি কথা কও ইয়াতে আহিছিলে দুটা কোৱেশ্চন ৰাইট ব্ৰিফলি এবাউট দা scene observed by the author from the bungalow baranda কি scene দেখিছিল হেতু আৰু what position did John Rountree hold before leaving Shillong next 21 ত যেহেতু কৰোনাৰ কাৰণে এক্সাম হোৱা নাছিলে আমি 22 চাম তো ইয়াত আছে ৰিলেট Rountree's experience of floods in Assam দেখিছা ফ্লাডটো আকৌ ৰিপিট হৈছে next 2 নম্বৰ দিছে name the book from where the chapter memoirs of the Chota Sahib has been taken এটো কোৱেশ্চন আছে ৰিপিট হৈছে গতিকে এটোটা কোৱেশ্চন খুব ফ্লাড আৰু এটো চাবা তোমালকে কোনটো মানে কৰপা লোৱা হৈছে সেইটো খুব ইম্পৰ্টেন্ট দা কোৱেশ্চন তো next 23 যদি আমি চাও ইয়াতে describe the author's experience with the bats in the Rajpara forest bungalow এটো আহিছিল অলপ বেলেগকে আহিছিল কোৱেশ্চনটো next আছে what does Rountree often talk about memoirs of a Chota Sahib next আছে what are if he fights তাৰ পিছত আছে 4 number what creatures did the writer notice on the Peacock Island তো আমি যে 24 ত চাও who was John Rountree এই কোৱেশ্চনটো আহিছিলে what animals did the author discover in Peacock Island কি এনিমেল বিচাৰি পাইছিল Peacock Islandত আৰু তাৰ পিছতে আছে what did the pleasant pay the British landlords as rent তাৰপিছত আছিল what information does the author give us about the Manas Wildlife Sanctuary Manas Wildlife Sanctuary ওপৰত কিন্তু খুব ইম্পৰ্টেন্ট টপিক এটা এটো next 25 ত আহিছিলে at what time of the year was the North Bank delightful Give the description of the bungalow at the Guwahati where John Rountree stayed. Describe the author's experience of the flood on the north bank of the Brahmaputra during monsoon. এই লিখিছা ইয়াতো কিন্তু ফ্লাডৰ কথাটো আছে। তাৰপিছত 26 ত যদি চাও what does John Rountree say about the importance of Guwahati is their statement true in our time as well. What is marboard and how is it operated education আগতো পাইছিল আমি name the book from which memoirs of Chota Sahib is taken এটো কোৱেশ্চন দেখিছা আকো আহিছিলে তো এটা আমি যদি চাও ৰিপিটেড কোৱেশ্চন কি আছিল ফাৰ্স্ট কোৱেশ্চনটো হৈছে name the book from which memoirs of Chota Sahib is taken 2019 ত আহিছিলে পাছত 22 ত আহিছিলে 26 ত আহিছিলে নেক্সট আমি যদি চাও what position did John Rountree hold before leaving Shillong 16 ত আহিছিল আকৌ 20 ত আহিছে আকৌ what is marboard and how is it operate হেতু কোৱেশ্চন 19 ত আৰু 26 ত আহি গৈছে এতিয়া আটাইতকৈ বেছি চাবলগীয়া টপিক এটা হৈছে চোৱা প্ৰথমটো হৈছে ফ্লাড ইন আসাম তো ফ্লাডৰ কথাটো আমি বাৰে বাৰে পাইছো 16 ত 18 ত 22 25 লৈকে আমি পাইছো ফ্লাডৰ কথাটো সুধিছে প্ৰায় কোৱেশ্চন বিলাকতে ফ্লাডৰ কথা মানে প্ৰায় বছৰ বিলাকতে ফ্লাডৰ কথাটো আহিছে গতিকে হেৰৰ ইম্পৰ্টেন্ট টপিক ফ্লাডৰ যোনটো আছে টপিক হেবিটো টপিক তোমাকে ক্লিয়াৰ কৰিবা
তাৰপিছত আছে পিকক আইলেণ্ড। তো পিকক আইলেণ্ড টপিকটো বহুতবাৰ আহিছে, 16, 19, 23 আৰু 24ত আহিছে। গতিকে পিকক আইলেণ্ডৰ লগত জড়িত কথাবিলাক তোমালোকে অলপ মনোযোগ দি পঢ়িবা আৰু ক্লিয়াৰ কৰি ল'বা। তাৰপিছত আছে গুৱাহাটী বাংলো। তো গুৱাহাটী বাংলোৰ ওপৰতো বহুত কুৱেশ্যন আহিছে, 17, 20, 25ত আহিছে। গতিকে এইটো টপিকো তোমালোকে ক্লিয়াৰ কৰিবা। তাৰপিছত আছে জন ৰাউণ্ট্ৰি। তো জন ৰাউণ্ট্ৰিৰ ওপৰতো দেখিছা বহুত কুৱেশ্যন আহিছে, বাৰে বাৰে আহিছে। তো 16, 20, 24, 26ত আমি পাইছোৱে কুৱেশ্যনবিলাক। গতিকে তোমালোকে কিন্তু জন ৰাউণ্ট্ৰিৰ ওপৰত যিমানখিনি কুৱেশ্যন আছে তেওঁৰ বিষয়ে হওক, তো সেইখিনি বস্তু ভালকে চাবা। আৰু পাছত আছে ইম্পৰ্টেণ্ট টপিক এটা, মানস ৱাইল্ড লাইফ চেঞ্চুৰী। তো মানস ৱাইল্ড লাইফ চেঞ্চুৰীৰ কথাও কিন্তু বহুতবাৰ আহিছে। গতিকে এইকেইটা টপিক তোমালোকে ভালদৰে চাবা আৰু ৰিপিটেড কুৱেশ্যনখিনি দেখালো বা বাকীখিনি কুৱেশ্যনখিনি তোমালোকে চালা। তো এইখিনি আছিলে মেম'ইৰ্ছ অফ ছোটা চাহিবৰ কুৱেশ্যন, লাষ্ট প্ৰিভিয়াছ ইয়েৰৰ 10-10 ইয়াৰ্ছৰ কুৱেশ্যন, আৰু লগতে ৰিপিটেড কুৱেশ্যনবিলাকো ডিছকাছ কৰিলোঁ আৰু যোনবিলাক চাব লাগিব মষ্ট ইম্পৰ্টেণ্ট টপিকবিলাক আমি ডিছকাছ কৰিলোঁ। এতিয়া যেতিয়া তোমালোকে কিতাপখন পঢ়িবা, তেতিয়া মই ভাবোঁ যে কিতাপখন পঢ়ি থাকোঁতে এই টপিকবিলাক তোমালোকৰ ক্লিয়াৰ হৈ গৈ থাকিব, আৰু পঢ়ি যাওঁতে তোমালোকৰ যেতিয়া কুৱেশ্যনবিলাক অলৰেডি গম পালা কি কেনেধৰণৰ কুৱেশ্যন আহে, সেইখিনি পঢ়ি যাওঁতে তোমালোকৰ টপিকবিলাক নিজে নিজে ক্লিয়াৰ হৈ গৈ থাকিব। তো এইখিনি আছিল আজিৰ ভিডিঅ'টোত। আৰু ইয়াতে যিসকল ছাত্ৰ ছাত্ৰী HS 2027 দিবলৈ গৈ আছে, তো তেওঁলোকৰ বাবে আমাৰ তাত আছে নোটছ, ইংলিছ, আছামিছ, অল্টাৰনেটিভ ইংলিছ, আমাৰ পলিটিকেল চায়েন্স, এডুকেশ্যন, ইকনমিক্স, লজিক এণ্ড ফিলচফি। তো এই নোটছবিলাক বাই কৰিব হ'লে মই ডেছক্ৰিপশ্যনত আমাৰ এপৰ লিংকটো দি দিছোঁ, তাতে গৈ পেলাই তোমালোকে বাই কৰিব পাৰা। তেন্তে আজিৰ ভিডিঅ'ত সেই কৰোঁ, কিপ ৱাচিং।